नमस्कार सकलक लार्णिंग पार्ट आसाम स्वागतम जानाइछो बंधु बान्धवी सकल नतुन कोई 2000 जीके सीरीज आरम्भ करिछो जत अहोमर लगते भारतवर्षर विभिन्न विषयर ऊपरत प्रश्न उत्तर आलोचना करा हैछे जिबोर प्रश्न उत्तर नेकि अहा जिकोनो धरणर कम्पिटिटिव परीक्षार बाबे खूब गुरुत्वपूर्ण आजिर एई भिडियोटो हैछे ए 2000 जीके सीरीजर पार्ट 1 जत नेकि जेनेरल साइन्सर ऊपरत टप 30 जिके आलोचना करा हैछे भिडियो आरम्भ कर आगते एटा अनुरोध जदि आपुनि एई चेनेलत एकेबारे नतुन होइ थाके अनुग्रह करि चेनेलटो सबस्क्राइब करि काखत थका बेल आइकनटो दबाइ दिबो आहक आमि आरम्भ करू। प्रश्न, पृथ्वीर जमज बुलि कोनटो ग्रहक कोवा हय? इयार उत्तर हैछे शुक्र ग्रह। शुक्र ग्रहक पृथ्वीर जमज बुलि कोवा हय। ठीक आछे, नेक्स्ट क्वेश्चन, आंतर्जातिक ज्योतिविज्ञान संस्थाय कोन सनत प्लूटो ग्रहक बावना ग्रह बुली कइसे? इयार उत्तर हैछे 2006 सनत। ठीक आछे, तार पिसर प्रश्नटो हैछे रेड प्लानेट बुली कोनटो ग्रहक जाना जाय? इयार उत्तर हैछे मंगल ग्रह। मंगल ग्रहक रेड प्लानेट बुली जाना जाय। ठीक आछे, तार पिसर प्रश्नटो हैछे शनि ग्रहर दुटा आंगुठिर माजर खाली ठाईखिनि कि कोवा हय? इयार उत्तर हैछे कासिनी अंचल। ठीक आछे, कासिनी अंचल बुलि कोवा हय। नेक्स्ट क्वेश्चन, आमार सौर जगतखनत थका तारका राज्यखनर नाम कि? इयार उत्तर हैछे हाथीपति। हाथीपति हैछे आमार सौर जगतखनत थका तारका राज्य। ठीक आछे, नेक्स्ट क्वेश्चन, सौरजगतर नीला ग्रह बुलि काक कोवा हय? इयार उत्तर हैछे पृथ्वी। ठीक आछे, पृथ्वीक सौरजगतर नीला ग्रह बुलि कोवा हय। नेक्स्ट क्वेश्चन, सूर्यत आटाइतकै बेसि परिमाणे थका मौलबিধ কি? इयार উত্তর হৈছে হাইড্রোজেন। ঠিক আছে, তাৰ পিছৰ প্ৰশ্নটো হৈছে হেলিৰ ধূমকেতু পৃথিৱীৰ পৰা পুনৰ কোন চনত দেখা যাব? ইয়াৰ উত্তৰ হৈছে 1961 চনত। ঠিক আছে, তাৰ পিছৰ প্ৰশ্নটো হৈছে জীৱ বিৱৰ্তনৰ জনক কোন? ইয়াৰ উত্তৰ হৈছে চাৰ্লছ ডাৰউইন। ঠিক আছে, নেক্সট কোৱেশ্চন, কৃত্ৰিমভাৱে কণী উমনি দিয়া যন্ত্ৰটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ইনকুবেটৰ। তাৰ পিছৰ প্ৰশ্নটো হৈছে কেঁচুৰ সহায়ত প্ৰস্তুত কৰা পচন সাৰবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ভাৰ্মি কম্পোষ্ট। ঠিক আছে, নেক্সট কোৱেশ্চন, কচু গছৰ পাত ঠাৰি আদিত এবিধ ৰাসায়নিক পদাৰ্থ থাকে যিটো গাত লাগিলে খজুৱায়, সেই ৰাসায়নিক পদাৰ্থবিধৰ নাম কি? সেই ৰাসায়নিক পদাৰ্থবিধৰ নাম হৈছে কেলছিয়াম অক্সেলেট। ঠিক আছে, নেক্সট কোৱেশ্চন, অমিতাফলত থকা এনজাইমবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে পেপেইন। মনত ৰাখিব, অমিতাফলত থকা এনজাইমবিধৰ নাম হৈছে পেপেইন। ঠিক আছে, তাৰ পিছৰ প্ৰশ্নটো হৈছে উদ্ভিদত থকা কোনবিধ ৰাসায়নিক পদাৰ্থই পাতসৰা কাৰ্যত বাধা প্ৰদান কৰে? ইয়াৰ উত্তৰ হৈছে অক্সিন। অক্সিন নামৰ এবিধ ৰাসায়নিক পদাৰ্থই উদ্ভিদৰ পাত সৰা কাৰ্যত বাধা প্ৰদান কৰে। ঠিক আছে, নেক্সট কোৱেশ্চন, পদাৰ্থৰ চতুৰ্থ অৱস্থাটোক কি বুলি কোৱা হয়? ইয়াৰ উত্তৰ হৈছে প্লাজমা। পদাৰ্থৰ চতুৰ্থ অৱস্থাটোক প্লাজমা বুলি কোৱা হয়। নেক্সট কোৱেশ্চন, ফ্ৰিজত ব্যৱহাৰ কৰা শীতলকাৰকবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ফ্ৰিয়ন। তাৰ পিছৰ প্ৰশ্নটো হৈছে সাগৰ তলিৰ গভীৰতা জুখিবলৈ কোনবিধ যন্ত্ৰ ব্যৱহাৰ কৰা হয়? ইয়াৰ উত্তৰ হৈছে ফেথোমিটাৰ। ফেথোমিটাৰ হৈছে এটা যন্ত্ৰ যাৰ জৰিয়তে সাগৰ তলিৰ গভীৰতা জোকা হয়। তাৰ পিছৰ প্ৰশ্নটো হৈছে মটৰ গাড়ীৰ পিছত আহি থকা গাড়ী চাবৰ বাবে চালকৰ আসনৰ কাষত কোনবিধ আইনা বা দাপোন ব্যৱহাৰ কৰা হয়? ইয়াৰ উত্তৰ হৈছে উত্তল দাপোন। মনত ৰাখিব, খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, প্ৰায়বোৰ পৰীক্ষাত কিন্তু আহিছে। ঠিক আছে, নেক্সট কোৱেশ্চন, কোনবিধ পদাৰ্থক দাৰ্শনিক শিল বোলা হয়? ইয়াৰ উত্তৰ হৈছে জিংক অক্সাইড। জিংক অক্সাইডক দাৰ্শনিক শিল বুলি কোৱা হয়। তাৰ পিছৰ প্ৰশ্নটো হৈছে এল পি জি চিলিণ্ডাৰৰ উৰুখনি বা লিকেজৰ সম্বেদ পাবলৈ এবিধ উগ্ৰ গন্ধযুক্ত যৌগ যোগ কৰা হয়, সেই যৌগবিধৰ নাম কি?
সেই যৌগবিধৰ নাম হৈছে ইথাইল মার্কেপ্টান। খুব ইম্পৰ্টেণ্ট প্ৰশ্ন। তাৰ পিছৰ প্ৰশ্নটো হৈছে 1984 চনত ভূপাল গেছ দুৰ্ঘটনাত এবিধ বিষাক্ত গেছ নিৰ্গত হৈ শতাধিক লোকৰ মৃত্যু হৈছিল, সেই বিষাক্ত গেছবিধৰ নাম কি? সেই বিষাক্ত গেছবিধৰ নাম হৈছে মিথাইল আইসোসায়ানাইড। ঠিক আছে, নেক্সট কোৱেশ্যন, গেছীয় পদাৰ্থৰ আয়তন জুখিব পৰা যন্ত্ৰটোৰ নাম কি? গেছীয় পদাৰ্থৰ আয়তন জুখিব পৰা যন্ত্ৰটোৰ নাম হৈছে ইডিঅ'মিটাৰ। ঠিক আছে, নেক্সট কোৱেশ্যন, ব্লিচিং পাউডাৰৰ ৰাসায়নিক নাম কি? ব্লিচিং পাউডাৰৰ ৰাসায়নিক নাম হৈছে কেলছিয়াম অক্সিক্লোৰাইড। ঠিক আছে, নেক্সট কোৱেশ্যন, সূৰ্য আৰু চন্দ্ৰৰ নামাকৰণ কৰা মৌল দুটা কি কি? ইয়াৰ উত্তৰ হৈছে হিলিয়াম আৰু ছেলেনিয়াম। ঠিক আছে, তাৰ পিছৰ প্ৰশ্নটো হৈছে ৰসায়ন বিজ্ঞানৰ পৰিচিত নাম এচিড শব্দটো মূলতঃ কোন ভাষাৰ পৰা আহিছে? ইয়াৰ উত্তৰ হৈছে লেটিন ভাষাৰ আচিভাজ শব্দৰ পৰা, যাৰ অৰ্থ হৈছে অম্ল। ঠিক আছে, তাৰ পিছৰ প্ৰশ্নটো হৈছে জীৱবিজ্ঞান অৰ্থাৎ বায়'লজি শব্দটো প্ৰথমে কোনে ব্যৱহাৰ কৰিছিল? ইয়াৰ উত্তৰ হৈছে জ্যা বেপিষ্ট লিমাৰ্কে। ঠিক আছে, নেক্সট কোৱেশ্যন, জীৱদেহত কোষৰ অস্তিত্ব কোনে আৱিষ্কাৰ কৰে? ইয়াৰ উত্তৰ হৈছে ৰবাৰ্ট হুক। ৰবাৰ্ট হুকে জীৱদেহত কোষৰ অস্তিত্ব আৱিষ্কাৰ কৰিছিল। ঠিক আছে, নেক্সট কোৱেশ্যন, কণীৰ বগা বিজলীয়া অংশত কি প্ৰটিন থাকে? ইয়াৰ উত্তৰ হৈছে এলবুমিন। ঠিক আছে, নেক্সট কোৱেশ্যন, কোনবিধ ভিটামিনৰ বাবে তেজ গোট মাৰে? ইয়াৰ উত্তৰ হৈছে কে ভিটামিন। ভিটামিন কেৰ বাবে তেজ গোট মাৰে। ঠিক আছে, নেক্সট কোৱেশ্যন তথা ভিডিঅ'ৰ একেবাৰে অন্তিম প্ৰশ্নটো হৈছে গাখীৰৰ বিশুদ্ধতা জোখা যন্ত্ৰটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে লেক্টোমিটাৰ।